টু মাই চ্যানেল জিন্টিস ক্রিয়েশন। আজি মই লৈ আহিছো আপোনালোকৰ ওচৰলৈ নতুন এটা ৰেচিপি। মোৰ আজি ৰেচিপিটো হৈছে ব্ৰেডৰ ৰেচিপি ব্ৰেকফাষ্টৰ বাবে। আহকচোন তেনে ৰেচিপিটো কেনেকৈ বনাইছো চাওঁ। এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই আগতে ছাবস্ক্রাইব কৰি ল'ব আৰু লগতে বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নটিফিকেশ্যনসমূহ আগতীয়াকৈ পায়। তেনে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। কেৰাহীটোত মই অকণমান ৰিফাইন দি ল'লোঁ। তেলখিনি মোৰ গৰম হৈ গ'ল। এতিয়া মই ইয়াত আদা নহৰু অলপ কুটি থৈছিলোঁ দি দিম। কালাৰ অহালৈকে অকণমান ভাজি থাকিম। আদা নহৰুখিনি ৰঙচুৱা হৈ গ'ল। এতিয়া মই মিহি মিহিকৈ পিঁয়াজ অকণ কাটি থৈছিলোঁ, সেয়া দিছোঁ। লগতে দিছোঁ কেঁচা জলকীয়া এটা মই কাটি দিছিলোঁ, সেইটোও মই ভাজিম। এতিয়া অকণমান ৰঙচুৱা ৰঙচুৱা হোৱালৈকে, বৰ বেছি ৰঙাও নকৰোঁ। এতিয়া মই মচলাবোৰ দিম। মোৰ জিৰা ধনিয়া মিক্স কৰি থোৱা পাউডাৰ আছিলে, অলপ দি দিছোঁ। আপোনালোকে নিজৰ পৰিমাণ অনুযায়ী দিব। চিলি পাউডাৰ মই খুব কমকৈ ব্যৱহাৰ কৰিম যিহেতু ব্ৰেকফাষ্টৰ হয় মোৰ ব্ৰেডখন। এতিয়া 2-3 চামুচমান মই বিলাহী কুটি থৈছিলোঁ, মানে এফাল আৰু। লগতে ইয়াত মই নৰসিংহ পাত দুটাও দি দিছোঁ। এতিয়া অকণমান সময় ভাজিম। এনেদৰে মই বিচৰা ধৰণে মচলাটো ঠিক তেনেকুৱাই হ'ল। এতিয়া মই বইল আলু দুটা পিটিকি থৈ দিছিলোঁ, সেইখিনি দি দিছোঁ। এতিয়া মই ইয়াত অলপ নিমখ দি দিছোঁ আৰু 2-3 মিনিটমান ভাজি এইখিনি মোৰ প্ৰায় ৰেডি হৈ গ'ল। আৰু আলুখিনি মোৰ হৈ গৈছে। এতিয়া মই এইখিনি কাঢ়ি দিম। কেৰাহীটোত মই অকণমান ৰিফাইন দি ল'লোঁ। এতিয়া মই ব্ৰেডখনৰ এটা ছাইড ভাজিম। আপোনালোকে ৰিফাইন নিদি যদি বাটাৰ দিয়ে তেতিয়া বেছি টেষ্টি হ'ব। এয়া চাওক, মোৰ ব্ৰেডখনৰ এটা ছাইড ভজা হৈ গ'ল। মই এইটো ছাইড নাভাজো বাৰু। এতিয়া মই ব্ৰেডখনত অলপমান চাটনি সানি লওঁ। এইটো মই ধনিয়া পাতৰ চাটনি, ধৰক ধনিয়া পাত, আদা নহৰু, জলকীয়া, আপোনালোকে এনেকৈ চাটনি লগাই ল'ব, খুব টেষ্টি হয়। এতিয়া মই যিখিনি আলু ভাজি থৈছিলোঁ সেইখিনি দি দিছোঁ। এতিয়া অলপ চচ, কেঁচা বিলাহীও দি দিছোঁ। আপোনালোকে তিয়ঁহ চিয়ঁহো তেনেকৈ দিব পাৰে। অলপ পিঁয়াজ দিছোঁ, ধনিয়া যদি আছে কেঁচা ধনিয়া তেনে কেঁচা ধনিয়া দি দিব। এতিয়া দি দিম ভুজিয়া। ফ্ৰেণ্ডছ, এয়া মোৰ ৰেডি হৈ গ'ল। আপোনালোকক মই কাটিও দেখাম। খুব ধুনীয়া হৈছে, খুব বেছি ধুনীয়া টেষ্টিও হৈছে। দেখাত কি হৈছে মই নাজানো, কিন্তু খাবলৈ আচৰিত টেষ্টি মানে আৰু। এয়া চাওক, বহুত টেষ্টি হয়। মোৰ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিলে আপোনালোকে মোক কমেণ্ট কৰি জনাব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰিব, আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰি দিব। ধন্যবাদ।